হ্যালো ফ্রেন্ডস, আশা করো সকলো ভালেই আছে। মোৰ চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে নৱমী, সকলোকে পূজাৰ আন্তৰিক শুভেচ্ছা থাকিল, যদিও পূজা আগৰ নিচিনা নহয় সেইবুলিও। আৰু এইখিনিতো বৰষুণ দি আছিলে, ইয়াতে যোৰহাটতে বহুত বেছি বৰষুণ দি আছিলে, আৰু ৰবা বৰষুণ দি আছিলে, সেইটো কাৰণে ক'তো ওলাই যাব পৰা নাই। আৰু পূজা বুলি নহয়, জাষ্ট মনটো ভাল কৰিবলৈকে অকণমান ওলাই যাওঁ আৰু আপোনালোককো যোৰহাটৰ পৰিৱেশ দেখাই থাকিম। আশা থাকিল ভিডিঅ'টো চাই পেলাই ভাল পাব। সৰুৱে হয়নে ডাঙৰে হয় এতিয়ালৈকে গম নাপাওঁ, গৈ লওঁ তাৰপিছতহে গম পাম। পৰিৱেশটো কেনেকুৱা হৈ আছে সেইটোও গম নাপাওঁ, গ'লেহে মানে গম পাম কিমান কি হৈছে কি নাই হোৱা, একোৱেই গম নাপাওঁ। আৰু আজি মানে আজি অকণমান বতৰটো ভাল পৰিছে, দিনত অকণমান ৰ'দ দিছে, বৰষুণ দিয়া নাই, সেইটো কাৰণে অকণমান ওলাই যাওঁ বুলি ভাবিলোঁ। আৰু এইফালে আয়ুৱে মোক দিগদাৰ দি আছে, আয়ুক মই ঘৰত থৈ যাম মাৰ ওচৰত, তাৰপিছতে আমি ওলাই যাম, লগতে দুটামান ফ্ৰেণ্ডছো থাকিব। আৰু চবতকৈ ইম্পৰ্টেণ্ট বস্তু হৈছে এইটো মাস্কখন, সেইখনটো পাহৰিব নোৱাৰি, লৈ লওঁ আৰু ওলাই যাম এতিয়া অকণমান দেৰি পিছতে। আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব, আৰু ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শেষলৈকে চাব ভিডিঅ'টো। প্ৰথমতে ওলাই গৈ লওঁ, তাৰপিছতে আপোনালোকক দেখুৱাই থাকিম। এয়া বেগত ল'বলগীয়া ইম্পৰ্টেণ্ট বস্তু মাস্কখনটো মাৰিয়ে যাম, চেনিটাইজাৰ আৰু ৰুমালখন লৈ লৈছোঁ, ভৰাই লৈছোঁ। সেইটো বেগত আয়ুৰ কাৰণে ইম্পৰ্টেণ্ট ৱাইপছ, পানী বটল, তাৰ কাৰণে ইম্পৰ্টেণ্ট বস্তু এইকেইখন, মোৰ মাস্কখন মই মাৰিয়ে যাম। এয়াই এতিয়া গৈ থাকোঁ। এতিয়া জাষ্ট আয়ুক ঘৰত থৈ পেলাই ওলাই আহিছোঁ আৰু এতিয়া 7:30 হ'বলৈ হ'ল, 7 বাজি গ'ল আৰু আমি এতিয়া গাড়ীখন পাৰ্কিং কৰিম, তাৰপিছত একেবাৰে গোৱাৰলৈকে যাম। আৰু এতিয়া গাড়ীখন পাৰ্কিং কৰিছোঁ বিগ বজাৰৰ ওচৰত, তাৰপিছতে গোৱাৰলৈ গৈছোঁ, এতিয়া কে বি ৰোডত আছোঁ, কে বি ৰোডৰ ফালেদি গৈ আছোঁ। আপোনালোকে দেখিছে নে নাই ধৰিব পৰা নাই কাৰণ গোটেই আন্ধাৰে হৈ আছে এতিয়া। আৰু এইফালেদি আমি গঁৰালিত সোমামগৈ, আৰু যোৰহাটত পূজা বুলি ক'লে গঁৰালি আৰু মানুহ মই কিবা নহ'ব বুলি ভাবিছিলোঁ, কিন্তু অকণমান অকণমান কম কম পৰিমাণৰ মানুহ আছে, কিন্তু যে দেখিলে মোৰ বহুত ভাল বন্ধু হয় আৰু আমি প্ৰতিবাৰে পূজা একেলগে ফুৰোঁ, আৰু এইবাৰো সেইটো কাৰণে লগ কৰিছোঁ। আৰু এয়া যোৰহাটৰ গোৱালিয়ৰ দৃশ্য হয়, আৰু আগৰ তুলনাত বহুত কমেই হয় মানুহ, কাৰণ আগতেতো মানে মানুহে ঠেলি ঠেলি লৈ গৈ থাকে ইমানেই মানুহ গোৱালিত, আৰু পূজা বুলি ক'লে যোৰহাটত গোৱালিয়ে হয়, আৰু সেয়াই মই আপোনালোকক অকণমান অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সকলোৱে মাস্ক পৰিধান কৰিছে, এয়া যোৰহাট থানা ৰোডৰ দৃশ্য। একেবাৰে কম সংখ্যক জেগাত পূজা পাতিবলৈ দিয়া হৈছে, যোনখিনি পুৰণা পূজা মণ্ডপ তাত, আৰু ইয়াতো একেবাৰে মানে অনুষ্ঠুপীয়াকৈ পূজা পতা হৈছে, সেয়াই মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আমি এতিয়া ইফালেদি চিধা ঘৰলৈ গুচি যামগৈ, কাৰণ 9 বাজিলে, 9 বজাত গোটেইখিনি মানুহ গোৱালি ফালৰ পৰা গুচি আহিবলৈ দিয়া হৈছে, আৰু ইয়াতো ভালদৰে চেনিটাইজ কৰি মেলি ৰখা হৈছে, আপোনালোকক মই অকণমানকৈ দেখুৱাইছোঁ, দেখিছে চাগে। আৰু এতিয়া আমি বিগ বজাৰৰ ওচৰত যিহেতু গাড়ী পাৰ্কিং কৰি থোৱা হৈছে, সেইফালেদি ডাইৰেক্টলি ঘৰলৈ যামগৈ। একদম সৰু এটা ভিডিঅ', সৰুকৈ আপোনালোকক যোনে ঘৰত বহি চাই আছে তেওঁলোকে অকণমান ভাল পাব বুলি আশা থাকিল ভিডিঅ'টো চাই, অকণমানকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু লগতে কেইখনমান ফটোও দি দিছোঁ আমি আজি মৰা,
আৰু আজি ভিডিওটো তেনেহলে ইমানতে সামৰো ব্লগ বা ভিডিও আপোনালোকে যি বুলিয়ে কয় আৰু অকণমান যদি ভাল লাগিলে কমেন্ট নকৰো লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেল নতুন হয় নতুনকৈ চাইছে তেতিয়া ছাবস্ক্রাইব কৰি দিব চেনেলটো আৰু সাইডতে থকা বেল আইকনটো ক্লিক কৰি অল কৰিবলৈ নাপাহৰিব একেবাৰে সৰু এটা ভিডিও আৰু সকলোলে হেকত পূজাৰ বহুত বহুত শুভেচ্ছা থাকিলে আৰু সকলো সুস্থ থাকক সুখী থাকক তাৰ কামনাৰে বাই বাই আৰু কাইলৈ যদি আহোঁ তেতিয়া আপোনালোকলৈ এটা নতুন ভিডিও লৈ আহিম তেতিয়ালৈকে সকলো সুস্থ থাকক সুখী থাকক তাৰ কামনাৰে বাই বাই।